এপলিনা, এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো। সাৱধান হওক প্ৰতিগৰাকী কুকুৰ মেকুৰীৰ লগত ৰখা ব্যক্তি। আপোনাৰ যদি সেই অভ্যাস আছে, খাওঁতে শুওঁতে যদি কুকুৰ মেকুৰী আপুনি লগত ৰাখিছে, তেনেহ'লে আপুনিও ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে। কিন্তু কুকুৰ মেকুৰীৰ পৰা এতিয়া মানৱ দেহলৈ বিয়পিছে ভয়ংকৰ ৰোগ, ভয়ংকৰ মাৰাত্মক নিপাহ ভাইৰাছে এতিয়া সন্ত্ৰাস সৃষ্টি কৰিছে দেশৰ বিভিন্ন প্ৰান্তত, যাক লৈ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা সতৰ্কতা বাণী জাৰি কৰিছে। গতিকে সাৱধান হওক প্ৰত্যেকেই, যিসকল লোকে কুকুৰ মেকুৰী লগত ৰাখে, গাহৰি পালক বা ছাগলী পালক, ব্ৰইলাৰ পালক, সকলো এতিয়া সাৱধান হোৱাৰ প্ৰয়োজন হৈছে। নিপা ভাইৰাছৰ কবলত পৰিলে কিন্তু যিকোনো মুহূৰ্ততে বিপদৰ সন্মুখীন হ'ব পাৰে। কুকুৰ মেকুৰী লগত ৰখাসকল এতিয়া সাৱধান। যিসকলৰ এই বদ অভ্যাস আছে, কুকুৰ মেকুৰী লগত ৰখা যদি অভ্যাস আছে, তেনেহ'লে আপুনি সাৱধান হওক। গৰু ছাগলী, গাহৰি, ব্ৰইলাৰ পালক, সকলো এতিয়া সাৱধান হওক, কিয়নো পোহনীয়া জীৱ জন্তুৰ পৰা মানৱ দেহলৈ মাৰাত্মক নিপা ভাইৰাছ বিয়পিছে। পোহনীয়া জীৱ জন্তুৰ পৰা সোঁচৰিছে ভয়ংকৰ ৰোগ, মানৱ দেহলৈ ভয়ংকৰ ৰোগ সোঁচৰিছে। দেশত পোহৰলৈ আহিছে নিপাহৰ সংক্ৰমণৰ কথা। নিপাহৰ সংক্ৰমণৰ বাবে এতিয়া আতংকৰ সৃষ্টি হৈছে দেশত। জীৱ জন্তুৰ পৰা মানুহৰ দেহলৈ বিয়পিছে নিপাহ। কুকুৰ মেকুৰী, গাহৰি, ছাগলী, ব্ৰইলাৰ আদি এইসমূহৰ পৰা মানৱ দেহলৈ এই নিপাহ সোঁচৰিছে। নিপাহক লৈ চিন্তিত এতিয়া দেশৰ স্বাস্থ্য বিভাগ, কিয়নো নিপাহৰ কোনো ধৰণৰ প্ৰতিষেধক বৰ্তমানলৈকে ওলোৱা নাই। এই ৰোগ প্ৰতিৰোধৰ বাবে বৰ্তমানলৈকে ওলোৱা নাই কোনো প্ৰতিষেধক। ইতিমধ্যে গৱেষকৰ দলে গৱেষণা কৰি আছে এই বিষয়টোক লৈ। ৰোগৰ লক্ষণ চিনাক্ত কৰি সঠিক সময়ত যদি চিকিৎসা প্ৰদান নকৰে, তেনেহ'লে বিপদ পৰিব পাৰে ৰোগী। কিদৰে ধৰা পেলাব এই ৰোগৰ সংক্ৰমণ, নিপাহৰ ভাইৰাছ ধৰা পেলাব আপুনি কিধৰণে এই ৰোগ যে মানুহৰ দেহত হৈছে কেনেকৈ জানিব আপুনি? অতিপাত যদি জ্বৰ হয়, প্ৰচণ্ড মূৰৰ বিষ হয়, তেনেহ'লে শীঘ্ৰে আপুনি যাওক চিকিৎসকৰ ওচৰলৈ। মগজুৰ আভ্যন্তৰ ফুলি ৰোগীৰ শৰীৰৰ অৱস্থা হ'ব পাৰে গুৰুতৰ। মগজু ভিতৰ ফালৰ পৰা ফুলি যায় আৰু যাৰ বাবে গুৰুতৰ অৱস্থা হ'ব পাৰে ৰোগীৰ। উশাহ লোৱাত কষ্ট হোৱা, বুকুৰ বিষ, পেটৰ বিষ আদি নিপাহৰ প্ৰাথমিক লক্ষণ। এইসমূহ প্ৰাথমিক লক্ষণে দেখা দিব ৰোগীৰ দেহত। এই লক্ষণসমূহৰ উপৰিও নিপাহত আক্ৰান্ত ৰোগীৰ বদ হজম আৰু বমিৰ সমস্যা হয়। আৰু এনেবোৰ লক্ষণ দেখা দিলে আপুনি কাক চাপক চিকিৎসকৰ। আপুনি পেটৰ অসুখ হৈছে বুলি আপুনি সাধাৰণভাৱে নল'ব, বা জ্বৰ হৈছে বুলি আপুনি সাধাৰণভাৱে নল'ব। কেৰালাত ইতিমধ্যে নিপাহত আক্ৰান্ত এটি শিশুক ৰখা হৈছে ভেণ্টিলেশ্যনত, আৰু কেইবাজনো ব্যক্তিৰ দেহতো এনেধৰণৰ ৰোগৰ লক্ষণ দেখা দিছে। বহুজনৰ দেহত ইতিমধ্যে ৰোগৰ লক্ষণ দেখা দিছে আৰু প্ৰতিগৰাকী ৰোগীৰ সৈতে যেতিয়া চিকিৎসকে কথা পাতিছে, তেওঁলোকে কেনেধৰণে আচলতে জীৱনটো তেওঁলোকে বা দিনটো তেওঁলোকে কিধৰণে কটায়, সেই সন্দৰ্ভত কথা পতাৰ পিছতে পোহৰলৈ আহিছে যিকেইজন ৰোগী আক্ৰান্ত হৈছে এই ৰোগত। আটাইকেইজন ৰোগীয়ে কুকুৰ মেকুৰীৰ সংস্পৰ্শত থাকে আৰু সমান্তৰালভাৱে যিজন ৰোগী, এটি শিশু যিহেতু শিশুটি যিহেতু ভেণ্টিলেশ্যনত ৰখা হৈছে, সেই ভেণ্টিলেশ্যনত থকা ৰোগী শিশুটিয়েও আচলতে বহু সময়, দিনটোৰ অধিকাংশ সময় কুকুৰৰ লগতে সময় কটায়। গতিকে প্ৰতিগৰাকী অভিভাৱক এতিয়া সাৱধান হওক। আপোনাৰ সন্তান যদি কুকুৰ মেকুৰীৰ লগত খেলি থাকে, কুকুৰ মেকুৰীৰ লগত যদি সময় পাৰ কৰে, তেনেহ'লে আপুনি সাৱধান হওক আৰু আপুনি আপোনাৰ সন্তানক সাৱধানে ৰাখক। কুকুৰ মেকুৰীৰ পৰা সংস্পৰ্শৰ পৰা আঁতৰাই ৰাখক। কুকুৰ মেকুৰীৰ খাওঁতে শুওঁতে কুকুৰ মেকুৰীৰ লগত থকাৰ পৰা আপুনি আঁতৰাই ৰাখক আপোনাৰ সন্তানক আৰু নিজৰো। বহু আমাৰ আভিজাত লোকৰ আচলতে এক প্ৰকাৰ বিলাসী জীৱন, চৌখিনতাৰ এক জীৱন বুলি ক'ব লাগিব কুকুৰ মেকুৰী লগত ৰখাটো। কুকুৰ মেকুৰী লগত লৈ ফুৰা, ফুৰিবলৈ যাওঁতেও লৈ যায়, খাওঁতেও লগত খুৱায় কুকুৰটোক বা মেকুৰীটোক, আৰু সমান্তৰালভাৱে শুওঁতেও কুকুৰটো বা মেকুৰীটোৰ লগত লৈ শুৱে। কিন্তু ই এক কিমান ভয়ংকৰ ঘটনা হ'ব পাৰে, মানৱ দেহৰ বাবে কিমান ভয়ংকৰ বিপদ নমাব পাৰে সেই কুকুৰ মেকুৰীৰ লগত লৈ ফুৰাটো, আচলতে সেই কথা এতিয়া পোহৰলৈ আহিছে নিপা ভাইৰাছৰ সংক্ৰমণৰ পিছতে। দেশত যিহেতু নিপা ভাইৰাছে এক প্ৰকাৰ সন্ত্ৰাস সৃষ্টি কৰিছে, আৰু কেৱল কুকুৰ মেকুৰী বুলিয়ে নহয়, গৰু ছাগলী, গাহৰি, ব্ৰইলাৰ পালক, সকলো এতিয়া সাৱধান হওক। মুঠতে জীৱ জন্তুৰ পৰা সোঁচৰিছে এই ৰোগ, এফালে বাদুলিৰ পৰাও এই ৰোগ সোঁচৰিছে, চৰাই চিৰিকটি, জীৱ জন্তু সকলোৰে পৰাই, সকলোৰে দেহত এই ৰোগ সংক্ৰমণ হয় প্ৰথম অৱস্থাত। তাৰপিছতে সেই জীৱ জন্তু চৰাই চিৰিকটিৰ পৰা মানুহৰ দেহলৈ সোঁচৰে। গৰু ছাগলী যিসকলৰ আছে, তেওঁলোকেও গৰু ছাগলী প্ৰতিপালনৰ পিছত পৰিষ্কাৰ পৰিচ্ছন্ন হৈ মুখ হাত ভালদৰে ধুব, তেওঁলোকে চাফা চিকুণ কৰি ৰাখিব। আৰু যিসমূহ গাহৰি, ব্ৰইলাৰ পালক আছে, তেওঁলোকে গাহৰি, ব্ৰইলাৰ ফাৰ্ম ঘৰৰ পৰা বা মানুহ থকা স্থানৰ পৰা যথেষ্ট নিলগত যাতে ৰাখে। কোনো ধৰণৰ গাহৰি বা ব্ৰইলাৰ ফাৰ্মৰ যি দুৰ্গন্ধ আছে, সেই দুৰ্গন্ধ যাতে ঘৰৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে বা মানুহৰ মাজলৈ যাতে নাহে, সেইটো চকু দিব লাগিব, নজৰ দিব লাগিব, আৰু প্ৰতিটো মুহূৰ্ততে বীজাণুমুক্ত কৰি ৰাখিব লাগিব সেই জীৱ জন্তু ৰখা স্থানসমূহ। পোহনীয়া জীৱ জন্তুৰ পৰা যিহেতু বিয়পিছে এই ভয়ংকৰ ৰোগ, মাৰাত্মক নিপা ভাইৰাছ, দেশত নিপাহৰ সংক্ৰমণ পোহৰলৈ অহাৰ পিছত এতিয়া চিন্তিত হৈ পৰিছে
দেখর স্বাস্থ্য বিভাগ এফালে উৎকট গরমর মাজতে এতিয়া বিভিন্ন প্রান্ত যেহেতু মাল্টিপল ভাইরাসের সংক্রমণ হয়েছে বিভিন্ন ধরনের রোগ দেখা দিছে মানুষের শরীর জ্বর হয়েছে মূরর বিষ হয়েছে পেটর অসুখ হয়েছে এনে ধরনের সমস্যা দেখি পাওয়া গেছে কিন্তু এই সমস্যাবর যেটা সাধারণ সমস্যা হিসাবে লব না লাগে এই সাধারণ সমস্যা হিসাবে যদি লয় তেনহলে কিন্তু আপনি বিপদের সম্মুখীন হব লাগিব আপনি যদি জ্বর হয়েছে বা পানি লগা জ্বর হয়েছে মূরর বিষ হয়েছে আপনি যদি সাধারণভাবে লয় সাধারণ প্যারাস্তমল ঔষধ যদি খায় সেয়া কিন্তু আপনার বাবে আপনার শরীরের বাবে বিপদজনক হব পারে আভ্যন্তর মগজের মূরর যেটা বিষ হয় মগজের আভ্যন্তর ভাগ ফুলি উঠে আর সেই ফুলি উঠিলে আপনি হয়তো অনুমান করব নিব আপনি আপনার মূরর বিষ কি কারণে হয়েছে মূরর বিষ কমাবর আপনি যদি ঔষধ লই থাকে তেনেহলে সেই ঔষধে আপনার আপনার দেহ কিন্তু অধিক বিপদ আপনার দেহলে অধিক বিপদ নমাই নিব গতি চিকিৎসকের কাজ চাপক যদিহে অতিপাত জ্বর হয়েছে প্রচন্ড যদি মূরর বিষ হয়েছে তেনেহলে আপনি শীঘ্রই চিকিৎসকের কাজ চাপক বিশেষকৈ আপনি যদি কুকুর মেকুরীর সংস্পর্শত থাকে বা জীব জন্তুর সংস্পর্শত আছে তেনেহলে আপনি চিকিৎসকের কাজ চাপক আর অন্যহাতে উশাহ লওয়া যদি আপনার কষ্ট হয়েছে বুকুর বিষ যদি হয়েছে পেটর বিষ যদি হয়েছে তেনেহলে সেয়া নিপাহর প্রাথমিক লক্ষণ যদি ধরা পেলাব নয় পরবর্তী সময়ত কিন্তু বিপদ হব পারে আপনার জীবনের বাবে আর এনে লক্ষণসমূহ দেখা দিলে আপনি চিকিৎসকের কাজ চাপক কেরালাত এটি শিশু আক্রান্ত হয়ে ভেন্টিলেশনত থাকার পিছতে এটা বহুজনের দেহত এনে রোগের লক্ষণ দেখা দিছে চিকিৎসকের তরফের সকলো ধরনের পরীক্ষা নিরীক্ষা করে থাকা হয়েছে আর দেশের স্বাস্থ্য বিভাগেও এটা নিপাহক লো সতর্কতা বাণী জারি করেছে।